নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে অসমীয়া হাউচ ৱাইফ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৰে ভাল। আজি মই আপোনালোকলৈ আকৌ এটা নতুন ফিডবেক লৈ আহিলোঁ। আপোনালোক যদি মোৰ চেনেললৈ নতুনকৈ আহিছে, তেতিয়াহ'লে আপোনালোকে সোনকালে সোনকালে মোৰ চেনেলটো ছাবস্ক্ৰাইব এটা কৰি ল'ব। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ হ'লে আপোনালোকে আপোনালোকৰ স্ক্ৰীনৰ তলতে থকা ছাবস্ক্ৰাইব বাটনটো টিপি দিব। ওচৰত এটা বেল ওলাব, বেলটো টিপি দিব, তেতিয়া মোৰ আহিবলগীয়া সকলোবিলাক ভিডিঅ' আপোনালোকলৈ ন'টিফিকেশ্যন যাব আৰু আপোনালোকে ভিডিঅ'বিলাক চাই থাকিবলৈ পাব। মই আপোনালোকলৈ আজি এটা মেথিৰ ফেচ পেক লৈ আহিছোঁ। যদি আপোনালোকৰ স্কিনত বহুত বেছিকৈ পিম্পলছ ওলাইছে, আপোনাৰ স্কিনত দাগ বেছিকৈ হৈছে, আপোনাৰ স্কিনত যদি বয়সৰ ৰেখা আহিবলৈ ধৰিছে আৰু আপোনাৰ স্কিনখন যদি ছানবাৰ্ণ হৈছে বা বাহিৰলৈ ওলাই যাওঁতে বা গৰমত আপোনাৰ স্কিনখনত এটা ক'লা চামনি পৰিছে, এই সকলোবিলাক দূৰ কৰিবৰ কাৰণে এই ফেচ পেকটো অতি জৰুৰী। আপোনালোকে ভিডিঅ'টো একে শেষলৈকে চাই যাব, তেতিয়া আপোনালোকে ফেচ পেকটো মুখত লগাব পাৰিব আৰু আপোনালোকৰ স্কিনৰ এই সমস্যাবিলাকৰ পৰা আপোনালোকে হাত সাৰিব পাৰিব। মই ফেচ পেকটো যেনেদৰে লগাবলৈ আপোনালোকক দেখুৱাম, সেইদৰে আপোনালোকে লগাব, তেতিয়া আপোনালোকৰ স্কিনৰ যিবোৰ সমস্যা আছে সোনকালে দূৰ হ'ব। আপোনাৰ গোটেই হোল বডিত লগাব পাৰে, যিখিনি ঠাইত আপোনাৰ ক'লা দাগ পৰিছে, চামনি পৰিছে আৰু স্কিনটো কোচ খাবলৈ আৰম্ভ কৰিছে, স্কিনটো ঢিলা হ'বলৈ আৰম্ভ কৰিছে, যিখিনি জেগাত হাতত, ভৰিত, পিঠিত, বুকুত য'তেই হওক সেইখিনি জেগাত আপোনালোকে লগাব পাৰিব। গতিকে মই মুখত লগাই দেখুৱাম, আপোনালোকে আপোনালোকৰ ঘৰত যেতিয়া ব্যৱহাৰ কৰিব তেতিয়া আপোনালোকে হোল বডিতে লগাব পাৰিব। এই ফেচ পেকটোৱে আপোনাৰ স্কিনৰ পৰা ডাৰ্ক স্পট, ৰিংকলছ, পিম্পলছ, আপোনাৰ চকুৰ ছাইডত থকা ক'লা দাগ আৰু বয়সৰ ৰেখা, আপোনাৰ স্কিনখন যদি লুজ হ'বলৈ আৰম্ভ কৰিছে, আপোনাৰ স্কিনখন যদি 30+ হৈ গৈছে, তেতিয়াহ'লে আপুনি এই ফেচ পেকটো অতি সোনকালে আপোনাৰ স্কিনত লগাওক আৰু সোনকালে ইয়াৰ বেনিফিটটো লওক। কাৰণ ফাৰ্ষ্ট ইনগ্ৰিডিয়েণ্টছ লাগিব মেথি গুটি। মেথি গুটি আমাৰ চুলিৰ কাৰণে যিমান ভাল, আমাৰ স্কিনৰ কাৰণেও সিমান ভাল হয়। গুটিটো আপোনাৰ স্কিনতো কাম দিয়ে, আপোনাৰ হেয়াৰতো কাম। ইয়াত এণ্টি ফাংগাল, এণ্টি বেক্টেৰিয়েল আৰু এণ্টি ইনফ্লামেটৰী গুণ থাকে, যিটোৰ কাৰণে আপোনাৰ স্কিনখনত বয়স বাঢ়ি অহাৰ লগে লগে যিবিলাক সমস্যাই দেখা দিয়ে এই সমস্যাবিলাকৰ পৰা হাত সাৰিবলৈ মেথিয়ে বহুত পৰিমাণে সহায় কৰে আৰু আপোনাৰ স্কিনখন হেলদি কৰি ৰাখে। ইয়াৰ উপৰিও মেথিত প্ৰটিন, নিকটিনিক এচিড ভৰপূৰ মাত্ৰাত থাকে, এইবোৰে আপোনাৰ স্কিনখনক এটা শক্তি প্ৰদান কৰে, যিটো ভিটামিনৰ কাৰণে আপোনাৰ স্কিনখন সোনকালে লুজ হৈ নাযায় আৰু ঢিলা হৈ যদি গৈছে, আপোনাৰ স্কিনখন যদি ঢিলা হৈ যাবলৈ ধৰিছে, ঢিলা হৈ যাবলৈ ধৰা স্কিন আপোনালোকৰ টাইট কৰিব, ৰিংকলছ কমাব, ফাইন লাইন কমাব, পিম্পলছ কমাব আৰু ক'লা দাগ মুখৰ পৰা নাইকিয়া হ'ব, চকুৰ ওচৰত পৰা ক'লা দাগ, এইবোৰ সকলোবোৰ সমস্যা আপোনাৰ স্কিনৰ পৰা দূৰ কৰিব। আমি সকলোৱে আমাৰ স্কিনখন ভাল হৈ থকাটো বিচাৰোঁ, সৰু ল'ৰা ছোৱালীৰ দৰে হৈ থকাটো বিচাৰোঁ। আপোনাৰ যদি 30+ হৈছে তেতিয়াহ'লে আপুনি মেথিৰ ফেচ পেকটো লগালে আপোনাৰ স্কিনখন টিনেজৰ নিচিনা ধুনীয়া হৈ যাব। ছেকেণ্ড ইনগ্ৰিডিয়েণ্টছ থাকিব দৈ। দৈটো আপোনালোকে জানে সকলোৰে কাৰণে ভাল, এই গৰমৰ বতৰত দৈ স্কিনত লগালে আপোনাৰ স্কিনখন কিমান ভাল হয়। গৰমৰ দিনত আমাৰ স্কিনখনত এটা পোৰাৰ দৰে ক'লা দাগ হ'বলৈ ধৰে, আপোনাৰ স্কিনখন পোৰাৰ দৰে এটা ৰঙা চামনি পৰে, এই চামনিটো আঁতৰাবলৈ হ'লে আপুনি আপোনাৰ স্কিনখনত দৈ ব্যৱহাৰ কৰিব লাগিব। দৈয়ে আপোনাৰ এই পোৰা দাগটো অতি সোনকালে নাইকিয়া কৰিব, লগতে পিম্পলছ আঁতৰাব, ডাৰ্ক চাৰ্কল আঁতৰাব, বয়সৰ ৰেখাও কমাব। যিকেইটা ইনগ্ৰিডিয়েণ্টছ মই মোৰ এই ফেচ পেকটোত ব্যৱহাৰ কৰিছোঁ, গোটেইকেইটা ইনগ্ৰিডিয়েণ্টছৰ কামটো একেটাই, দৈয়ে আপোনাৰ স্কিনৰ যিবিলাক ডেড চেল সেইবিলাক আঁতৰাব আৰু কোমল ছাল অনাত সহায় কৰিব। স্কিনৰ যিটো অপেন পোজ বুলি কওঁ আমি, সেই অপেন পোজটো সৰু কৰাত এই দৈয়ে বহু পৰিমাণে সহায় কৰে। দৈ লগালে আপোনাৰ স্কিনৰ অপেন পোজটো কমি যাব আৰু আপোনাৰ স্কিনৰ গুৰিত যদি কিবা লেতেৰা সোমাই থাকে সেই লেতেৰাবিলাক উলিওৱাত দৈয়ে সহায় কৰিব আৰু স্কিনখন চাফা কৰিব। গৰমৰ দিনত আপোনাৰ স্কিনখন যদি ডেমেজ হৈছে সেই ডেমেজৰ পৰা বচাবলৈ দৈয়ে আপোনাৰ স্কিনখনক বহুত পৰিমাণে সহায় কৰিব। থাৰ্ড ইনগ্ৰিডিয়েণ্টছ লাগিব মৌ। মৌয়ে আপোনাৰ স্কিনখনৰ ভিতৰলৈকে গৈ ময়শ্চাৰাইজ কৰিব। মৌয়ে আপোনাৰ স্কিনখনৰ ক্লিনজাৰৰ কামো কৰে। মৌ ক্লিনজিং ৰূপেও আপুনি আপোনাৰ স্কিনত ব্যৱহাৰ কৰিব পাৰে। মৌয়ে আপোনাৰ স্কিনখন হাইড্ৰেশ্যন কৰি ৰাখিবলৈ বহুত পৰিমাণে সহায় কৰে, স্কিনক ছানবাৰ্ণ হোৱাৰ পৰাও বচায়। ফোৰ্থ ইনগ্ৰিডিয়েণ্টছ আহিব কস্তুৰী হালধি। আপোনালোকে আপোনালোকৰ ঘৰত
যদি কস্তুরি হালদি নাই তেতিয়া হলে আপোনালোকে আপোনালোকৰ যেটো খোৱা হালদি তার এক্সিকুট লব পাৰিব। এই হালধিত এন্টিবেক্টেৰিয়াল এন্টিফাঙ্গাল আৰু এন্টি ইনফ্লামেটৰী গুণ থাকে। স্কিনত অহা সকলো সমস্যা আঁতৰাবলৈ ই বহুত পৰিমাণে সহায় কৰে। স্কিন বিউটিৰ কাৰণে এই হালধিটো এক নম্বৰ হয়। আপোনালোকে স্কিনত হালধি যদি সদায় লগায় তেতিয়াহলে স্কিনৰ যিটো কমপ্লেক্সন সেইটো বহু পৰিমাণে চাফা হৈ যাব আৰু স্কিনখন উজ্জ্বল হ'ব। সেইকাৰণে মই ফোর্থ ইনগ্ৰিডিয়েণ্ট হিচাপে মই মোৰ এই ফেচ পেকটোত হালধি ব্যৱহাৰ কৰিছোঁ। আপোনালোকে আপোনালোকৰ ঘৰত যদি কস্তুৰী হালধি নাই খোৱা হালধি ল'লেও হ'ব। কস্তুৰী হালধি হ'লে বেছি ভাল কাৰণ এইটো স্কিন বিউটিৰ কাৰণে ব্যৱহাৰ কৰা হয়, গতিকে ইয়াৰ কামটো অলপ বেছি হ'ব। কস্তুৰী হালধিৰ যিটো কাম তুলনামূলকভাৱে আমাৰ ঘৰৰ খোৱা হালধিতকৈ বহু গুণে বেছি। সেইকাৰণে যদি কস্তুৰী হালধি নাই, মই ইয়াৰ আগৰ ভিডিঅ'টো আপোনালোকক কৈছোঁ যে কস্তুৰী হালধি যদি আপোনালোকৰ ঘৰত নাই তেতিয়াহ'লে আনি লওক। বেছি পইচা নলয়, খুব কম পইচা হয়। অৰ্ডাৰ কৰি আনিব, এমাজন বা ফ্লিপকাৰ্টত পাই যাব। আপোনালোকে ফেচ পেকটো লগাবলৈ আপোনালোকে ফেচখন প্ৰথমতে ৱাশ্ব কৰি ল'ব, ধুনীয়াকৈ ৱাশ্ব কৰি ল'ব ঠাণ্ডা পানীৰে। তাৰপিছত এই ফেচ পেকটো ব্যৱহাৰ কৰিব। আৰু ফেচ পেকটো ব্যৱহাৰ কৰাৰ সময়ত এটা কথা ধ্যান ৰাখিব যে আপোনাৰ হাতটো যাতে চাফা হৈ থাকে, লগতে ফেচখন ৱাশ্ব কৰাৰ লগতে আপোনালোকে নিজৰ হাতখনো ৱাশ্ব কৰি ল'ব। মই মোৰ ফেচখনত এতিয়া বৰ্তমান একো লগোৱা নাই। মেথিৰ ফেচ পেকটো বনাবৰ কাৰণে মই ৰাতিয়ে এইটো মেথি তিয়াই থৈছিলোঁ। খুলি পেলাই ডাঙৰ হৈ আছে, দেখিছে আপোনালোকে। এনেকৈ আপোনালোকে ৰাতিয়ে মেথি তিয়াই থ'ব। তাৰপিছত ৰাতিপুৱা গ্ৰেণ্ডাৰত গ্ৰেণ্ড কৰি ল'ব। এই চাৰিটা ইনগ্ৰিডিয়েণ্টছ মিলাই আজি ফেচ পেকটো বনাই দেখুৱাম মই। এই মেথিৰ ফেচ পেকটো বনাবলৈ আমাক প্ৰথমতে লাগিব এনেকৈ তিয়াই থোৱা মেথি আৰু এচামুচ দৈ, হালধি গুড়া। হালধিটো মই কস্তুৰী হালধি লৈছোঁ। আপোনালোকে যদি আপোনালোকৰ ঘৰত কস্তুৰী হালধি নাই তেতিয়াহ'লে নৰ্মেল হালধি ল'ব, কিন্তু পৰিমাণটো অকণমান কমাই ল'ব, এক চিকুট ল'লেই হ'ব। আৰু যদি কস্তুৰী হালধি থাকেতো কথাই নাই, কস্তুৰী হালধি ল'ব। সেইটো হানি প্ৰথমতে আপোনালোকে এই মেথি যিটো তিয়াই থোৱা মেথি, মই ৰাতিয়ে তিয়াই থৈছিলোঁ এনেকৈ। ৰাতি আপোনালোকে মেথিটো এনেকৈ তিয়াই থ'ব। মেথিটো অলপ টান হয়, কোমলোতে সময় লাগে, সেইকাৰণে ৰাতিয়ে তিয়াই থ'ব লাগে। ৰাতি তিয়াই থ'লে ধুনীয়াকৈ কোমলি থাকে, এনেকৈ ৰাতিয়ে তিয়াই থ'ব। তাৰপিছত এইটো মিক্সাৰত গ্ৰেণ্ড কৰি ল'ব। গ্ৰেণ্ড কৰোঁতে আপোনালোকে তাতে দৈ এক চামুচ দি পেলাই গ্ৰেণ্ড কৰিব। তেতিয়া মানে সোনকালে গ্ৰেণ্ডিংটো হয় আৰু লগতে মিক্সিংটো ধুনীয়া হৈ যায়। দৈ আৰু মেথি যিটো মই মিক্সাৰত গ্ৰেণ্ড কৰি লৈছিলোঁ, এইটো ইয়াতে মই এচামুচমান মৌ মিহলাম। এক চামুচমান মৌ মিহলালোঁ মই, প্ৰায় আধা চামুচ মই হালধি গুড়া মিহলাম, কস্তুৰী হালধি মিহলাইছোঁ মই। এই গোটেইকেইটা ইনগ্ৰিডিয়েণ্টছ এতিয়া মই ধুনীয়াকৈ মিক্স কৰি ল'ম। এচামুচ মৌ আৰু আধা চামুচ হালধি গুড়া এনেকৈ মিক্স কৰিব। আৰু যদি কস্তুৰী হালধি হয় তেতিয়াহ'লে আধা চামুচ হ'লেই হ'ব। যদি আপুনি ঘৰৰ খোৱা হালধিটো লয় তেতিয়াহ'লে কমাই ল'ব, কাৰণ খোৱা হালধিটো ব্যৱহাৰ নকৰাটোৱে ভাল, কিন্তু না নহ'লে উপায় নাই, কৰিবই লাগিব। গতিকে খোৱা হালধিটো অকণমান কমাই ল'ব। পেষ্টটো মিক্স কৰাৰ পিছত কেনেকুৱা বনিছে এইটো দেখিছেনে, ইমান ধুনীয়া কালাৰ হৈছে। এইখিনি পেষ্টে দুদিন বা তিনিদিন যাব, আপোনালোকে সপ্তাহটোৰ কাৰণে এনেকৈ পিচি পেলাই থৈ দিব পাৰে। তেতিয়া আপুনি সপ্তাহত তিনিবাৰ ধুনীয়াকৈ লগাব পাৰিব। মিক্স হৈ গ'ল, এতিয়া মই আপোনালোকক মুখত লগাই পেলাই দেখুৱাম। ফুটটো আঁতৰাই লৈছোঁ। মেথিটো অকণমান পিছল পিছল মাটিমাহৰ দৰে, আপোনালোকে যেতিয়া লগাব তেতিয়া গম পাব, পিছল পিছল হয় মাটিমাহৰ নিচিনা। সেইকাৰণে অকণমান টেপ থেপি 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 লগাব। মেথি আপোনাৰ স্কিনৰ এণ্টি এজিঙৰ বহু
মেথিয়ে আপোনাৰ স্কিনত এন্টি এজিংৰ কাম কৰিব এইটো ধৰি ৰখাত আপোনাৰ স্কিনৰ এইটো ধৰি ৰখাত মেথিয়ে বহুত পৰিমাণে সহায় কৰিব আপুনি লগাই চাব তেতিয়া গম পাব এটো এন্টি এজিংৰ কাম কৰে ফার্স্ট এন্টি এজিংৰ কাম কৰে ফ্লেক্সিডটোৱে সেকেন্ড কাম কৰে আপোনাৰ এই মেথিটো মেথি আপোনাৰ স্কিনৰ এইটো বিজলুৱা আমাৰ বয়সৰ চিনটো এইখিনিত আৰু এইখিনিত ইয়াত অহা বেছি পৰিমাণে দেখা যায় গতিকে এইডোখৰ জেগাত আপোনালোকে ধুনীয়াকৈ লগাব মোৰ স্কিনত লগাই হৈ গ'ল মই 15-20 মিনিট ৰাখিম তাৰপিছত মুখখন ধুই দিম তেতিয়া আপোনালোকক দেখুৱাম আকৌ 20 মিনিট হৈ গ'ল মই এতিয়া ফেচ পেকটো ধুই দিম এতিয়া ফেচ পেকটো শুকাইছে মই এই ফেচ পেকটো ধুই পেলাই আপোনালোকক মুখখন দেখুৱাই আছোঁ ধুনীয়া ধুনীয়া লাগিছে কোমল কোমল হৈছে স্কিনটো আপোনালোকে এনেকৈ ধুব মুখখন মচি আপোনালোকে এটা ভাল ময়শ্চাৰাইজাৰ লগাব আৰু বাহিৰলৈ যদি যাব লগা আছে তেতিয়াহ'লে ছানস্ক্ৰীন লগাই পেলাই আপোনালোকে বাহিৰলৈ যাব আপোনালোকে যদি মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে মোৰ এই ভিডিঅ'টোত আপোনালোকে লাইক এটা কৰি দিব লগতে এটা ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ